নতুন যুদ্ধৰ বাবে সাজু আমেরিকা। লেজাৰ সিস্টেমৰ জৰিয়তে যুদ্ধৰ পৰিকল্পনা আমেরিকার। বিশ্বৰ শক্তিশালী রাষ্ট্র আমেরিকা যুদ্ধৰ ক্ষেত্ৰত নতুন কৌশল। লেজাৰ সিস্টেমৰ জৰিয়তে এবাৰ যুদ্ধত নামিব আমেরিকা। যি অস্ত্র বিশ্বৰ সকলো অস্ত্রতকৈ শক্তিশালী আৰু মজবুত। শত্রু পক্ষক অনায়াসে আক্রমণ কৰিব পাৰিব এই অস্ত্রই। মাটি, বায়ু, পানী সকলোতে আক্রমণ কৰিব পাৰিব এই লেজাৰ অস্ত্রই। অত্যাধুনিক যুঁজাৰু বিমানৰ সৈতেও সংযুক্ত হৈ থাকিব এই লেজাৰ পদ্ধতি, যাৰ নাম টেকনিক্যাল এয়াৰ ৱাৰ লেজাৰ ওয়েপন সিস্টেম। ইয়াৰ জৰিয়তে শত্ৰু পক্ষই প্ৰক্ষেপ কৰা প্ৰতিটো মিছাইলক বিচাৰি উলিওৱাৰ লগতে একেলগে অহা দুটা শক্তিশালী মিছাইলকো এই লেজাৰ ছিষ্টেম পদ্ধতিৰ থাকিব নিহেক কৰাৰ ক্ষমতা। প্ৰাপ্ত তথ্যমতে আমেৰিকাই 40 বছৰৰ পৰা এই অস্ত্ৰ আৱিষ্কাৰ কৰিবলৈ গৱেষণা কৰি আছিল। ভৱিষ্যতে এই অস্ত্ৰৰ জৰিয়তে ড্ৰোন, ৰকেট, জাহাজ বা মাটিত থকা বাহনক নষ্ট কৰিব পৰা ক্ষমতা আছে। এই লেজাৰ অস্ত্ৰৰ শক্তি হ'ল ই তীব্ৰ গতিত আৰু একেলগে বহু লক্ষ্য ভেদ কৰিব পাৰিব। নিউজ ডেস্ক, ৰিষ্টাইম।